সংসদত সততে সক্রিয় আৰু সৰব গৌৰৱ গগৈ। পাছে সমষ্টি উন্নয়নৰ বেলিকা পোহৰলৈ আহিছে ব্যৰ্থতাৰ ছবি। ফাদিল সাংসদগৰাকীৰ সমষ্টি উন্নয়নৰ পুঁজিৰ অপব্যৱহাৰৰ তথ্য। সাংসদগৰাকীৰ বিৰুদ্ধে বিষুদগাৰ সমষ্টিবাসীৰ। আজি আমি দেখুৱাম 3 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা 8টাকৈ পকী খুঁটাৰ কাহিনী। প্ৰথমে চাওক এই দৃশ্য। বিৰোধী সাংসদ হিচাপে সংসদৰ মজিয়াত শাসকীয় পক্ষক উভতি ধৰাত কদাপি পিছ হুহুকি অহা নাই গৌৰৱ গগৈ। সাংসদ হিচাপে গৌৰৱ গগৈৰ সক্ৰিয় ভূমিকাৰ প্ৰশংসা হৈছে দেশজুৰি। সংসদৰ বহু ৰথী মহাৰথীকো বাক্যবাণেৰে খোল ঠেকত পেলাইছে কংগ্ৰেছৰ উপ দলপতিজনে। পাছে এতিয়া নিৰ্বাচন সমাগত। বিগত 2টাকৈ কাৰ্যকালত সাংসদজনে কলিয়াবৰ সমষ্টি উন্নয়নত কি ভূমিকা ল'লে তাৰো বিচাৰৰ সময় সমাগত। স্থান বোকাখাটৰ আনন্দপুৰ চাহ বাগিচা। এটা সামূহিক ভৱনৰ অস্তিত্বৰ সন্ধানত আমাৰ অনুসন্ধানত কি তথ্য পোহৰলৈ আহিছে চাওক। মই প্ৰথমতেই এই যিখন ফলক ইয়াত আনি থোৱা আছে এই ফলকখন মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ অমৰক। ইয়াত লিখা আছে যে 25 এপ্ৰিল 2022 তাৰিখে 11 নং কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈয়ে বোকাখাট নগৰ 7 নং ৱাৰ্ডৰ আনন্দপুৰ বাগিচাৰ সামূহিক ভৱন নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰে। ইয়াৰ মূল্য আছিলে 3 লাখ টকা। 2021-22 বৰ্ষৰ পুঁজি এয়া। কিন্তু কাম আমি দেখুৱাম এতিয়া। কাম কি কৰিলে? ইয়াত যিগৰাকী ঠিকাদাৰ নিয়োগ কৰা হৈছিল তেখেতো কংগ্ৰেছ দলৰ এগৰাকী মহিলা নেত্ৰী, যাৰ নাম মামণি দলে ৰেগন। এই মামণি দলে ৰেগনে এই 3 লাখ টকাৰ বিনিময়ত সাজি উলিয়ালে এই 8টাকৈ পকা খুঁটা। হয়, 2021-22 বৰ্ষৰ সাংসদ পুঁজিৰ 3 লাখ টকা ব্যয় কৰি এই 8টা পকী খুঁটা নিৰ্মাণ কৰিয়েই স্থবিৰ হৈ পৰিল সামূহিক ভৱনৰ নিৰ্মাণ কাৰ্য। এই ভৱন নিৰ্মাণৰ ঠিকা লাভ কৰিছিল মহিলা কংগ্ৰেছ নেত্ৰী মামণি দলে ৰেগনে। পাছে সাংসদ পুঁজিৰ ধনৰ এনে অপব্যয়ৰ খবৰ নাই সাংসদ গৌৰৱ গগৈৰ, যাৰ বাবে এফালে সাংসদ গৌৰৱ গগৈয়ে সংসদত লোৱা ভূমিকাৰ প্ৰশংসা কৰিও সাংসদ হিচাপে ব্যৰ্থতাৰ ছবিখন মুকলিকৈ উদঙাই দিলে কলিয়াবৰৰ একাংশ জনতাই। তেওঁ সংসদত আমাৰ দিল্লীত তেখেতে যিখিনি ভূমিকা লয়, সক্ৰিয় ভূমিকা, এই আমাৰ সমষ্টিত তেওঁ তেনেকুৱা ধৰণৰ বিশেষ কাম মই মোৰ চকুত পৰা নাই, সন্তুষ্ট নহয়, কাৰণ তেখেতে কামেই কৰা নাই একো। বিগত 10টাকৈ বছৰত কলিয়াবৰ সমষ্টিৰ বহু অঞ্চলতেই সাংসদজনে এবাৰো পদাৰ্পণ নকৰিলে বুলিও অভিযোগ বহুতৰে। আৰু এতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত পূৰ্বৰ কলিয়াবৰ অৰ্থাৎ এতিয়া কাজিৰঙাত নিৰ্বাচন খেলিলে গৌৰৱ গগৈৰ পৰাজয় অৱধাৰিত বুলিয়েই ভাবে একাংশই। আৰু কলিয়াবৰ লোকসভা সমষ্টিটো আমি জানো যে সেইটো কংগ্ৰেছৰ বাবে এটা বাপতিসাহন সম্পত্তি আছিল, এটা কেতিয়াবা তৰুণ গগৈ, কেতিয়াবা দীপ গগৈ, কেতিয়াবা এতিয়া গৌৰৱ গগৈৰ কাৰণে। কিন্তু আজি যদি আপোনালোকে গোটেই সমষ্টিটোৰ গাঁৱে ভূঁৱে খবৰ লয়, তেতিয়াহ'লে এনেকুৱা 90% গাঁৱতে গৌৰৱ গগৈ পদাৰ্পণ কৰা নাই, গৌৰৱ গগৈ ওচৰৰ পৰাও মানুহে দেখা পোৱা নাই। তো গতিকে গৌৰৱ গগৈ হয় তেওঁ হৈ কিছুমান নেতা পালিনেতাই ইয়াত প্ৰচাৰ নিৰ্বাচনৰ আগত কৰিবলৈ আহে, সেইখিনি ৰাজনীতিত কিন্তু আজিৰ যিটো প্ৰেক্ষাপট সেই প্ৰেক্ষাপটত গৌৰৱ গগৈ ইয়াত কোনো কাৰণে জিকিব নোৱাৰে। লোকসভা সমষ্টিটোৰ ডিলিমিটেশ্যনৰ পিছত যিটো পৰিসীমাৰ ভিতৰলৈ আহিলে, এইটো পৰিসীমাৰ ভিতৰত মই ভাবোঁ NDAৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী যদি ইয়াত দিয়া হয়, প্ৰাৰ্থিত্ব প্ৰদান কৰে, মোৰ বোধেৰে, মোৰ ব্যক্তিগত মতামত, মোৰ বোধেৰে তেখেতে এবাৰ বিজয়ী হোৱাটো নিশ্চিত। বোকাখাটৰ পৰা ৰাজীৱ বৰা আৰু কলিয়াবৰৰ পৰা অমূল্য বৰাৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।